শেষ কৰিব পৰা নাই কিয়া ইহঁতে আৰু মাংস লৈ টনিব নাই গাহৰি মাংস ফ্ৰাইটো দে গাহৰি খাই মিনি উঠান হ'ব লাগে ইহঁতৰ অৰ্গনি লাগিবতো খা কামৰা লাগিছে নাপায় পা দিছে নাৰায়ণ দা আপুনি অকলে অকলে ৰান্ধিও আছে অকলে অকলে চব্জি কাটিবলগীয়া হৈছে কি হ'ব আমাৰ যাদৱ দাই ঘৰত বোলে গা ধুৱা আনিছিলে হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল তো আমি আজি যাবলৈ আছোঁ মানাস নেশ্যনেল পাৰ্ক আমাৰ গাড়ীখন এইখনে আৰু এতিয়া বাজিছে 3:30 আন্ধাৰে হৈ আছে পোহৰ হোৱা নাই ভালদৰে এই গাহৰি বইল কৰি লোৱা হ'ব টিকেট প্ৰস্তুত হৈ আছে তো গাইছ আমি এতিয়া মন্দিৰত আহিছোঁ মন্দিৰত সেৱা এটা কাঢ়ি যাওঁ ইমান দূৰ যাত্ৰা তাতে শুব হয় এতিয়া আমি পাঠশালা আহি পালোঁ ইয়াতে বোলে অকণমান চাহ খাই ল'ৰাবিলাকে আৰু কোনোবাই বোলে একদম বোলে পেচাব কৰা লাগিছে টান টান সেইকাৰণে পেচাবটো কৰি ল'লে আৰু চাহো খাই ল'লোঁ তো এতিয়া যাওঁ আৰু পাপুদে আমাৰ ঘোষণা কৰি আছে আমি চাহপাত বাগান পালোঁ আমি আৰু বেছি দূৰ নাই মানুহ ফাইনেলি মানস নেশ্যনেল পাৰ্ক পাই গ'লো মানস নেশ্যনেল পাৰ্ক নদী পাৰ হৈছোঁ গাইজ নদী পাৰ হ'লোঁ মানাস বনভোজস্থলী পাই গ'লোঁ তো গাইজ ফাইনেলি পাই গ'লোঁ নামি আছে গাড়ীৰ পৰা মানুহবিলাকে বহুত বিশাল হয় আৰু পিকনিকৰ গাড়ী বহুতেই আহিছে এইবিলাক বহুত গাড়ী আহিছে নদীটো ধুনীয়া লাগিছে পানীবিলাক একদম পৰিষ্কাৰ পানী চন্দনৰ ওপৰত উঠিছে বস্তুবিলাক নমাই আছে এইবিলাক বৈ আছে এনেকে জাগালৈকে এয়া পাণ যেতিয়া আমাৰ জাৰ লৈছে বহুত কষ্ট কৰিছে চলটো ইয়াক অলপমান বেছিকৈ খুৱাব লাগিব মনা লৈছে কণ্টা লৈছে বল্টিং লৈছে ইয়াতে আনিছে আৰু যিটোৱে কাৰোবাৰ লগত কথা পাতে মানে ব্যস্ত হৈ আছে অলপ অনিৰুদ্ধই এইটো ঢুকগোলা লৈছে এয়া বহুত কষ্ট কৰিছে যতিছে টোপনি মাৰি মাৰি আহিছে বাকীবিলাকে যদি এনজয় কৰে ইয়াৰ টোপনি মাৰে আমাৰ খানাৰ ব্যৱস্থাটো কৰা হ'ব ইয়াতে এয়া বাপুতে বোলে গা ধুৱে বোলে ঘৰত বোলে গা ধুৱা নাই সেইকাৰণে এতিয়া গা ধুৱে বোলে এনেকৈ কাম কৰি আছে আৰু কম্পুট আনি ল'ব আৰু স্কিন কাপোৰ দিব এনেকৈ আছে সেইকাৰণে আৰু এইটো আমাৰ মিটিঙৰ মেইন লিডাৰটো যাদৱ দা তো গাইজ এয়া আমাৰ যাদৱ দাই ঘৰত বোলে গা ধুৱা আনিছিলে সেইকাৰণে ইয়াতে গা ধুব লাগিছে সাঁতুৰিব জানে পূৰা সাঁতুৰি আছে আৰু এই চাই লওক গাইজ এয়া আমাৰ ব্ৰেকফাষ্ট ৰেডি হৈছে ব্ৰেড আছে কণী আছে জেলি আছে অৰ্গনি লাগিবতো চব গাছ খা কামৰা লাগিছে নাপায় পা দিছে মই নিজে লৈ লৈ খাই আছে গাছ হাতেদি লাৰিবলগীয়া হৈ গ'ল ৰেলি হিমন্ত খাই আছে পুৰা
Sondono koni lu sih, koni, koni men. Ya man, Narendra suka wati leru. Ready? Mana boleh? Ibila bahut manu isi, piknik kok, piknik kah manu? Aru yate nodi, mana alap, nawa tuh leru guriba bare. Yate hoto akal leru bule, ya sondono hoto akal. So guys, ya man, kahori fry hoygol, ya fry soli bo. Ini koi? Narendra, apa ni? Kalau kalau rendi, apa sih? Kalau kalau sabjo kati boleh gak sih? Kiko bu? Hah? Ah, sambel. Ya, mar mangko. Buah sih? Hobo ya ru? Besi hobo ini? Aduh ya, tali buah sih? Eh, mangko lari sih, mar. Eh, deh. Ini aku mangko lari sih. Lokal murgi, oh, kayu murgi. Iya, dia rumah angkol atau nih, bawa naik. Kau di mangkok, kau itu. Iya, dia kau di kayu ini. Udah nopo lagi, ya, dor. Eh, moon. Eh, situ. Gue kau di kamu, kau di. Aduh, ya, mantap, boy. Iya, sih. Honda report. Honda start kurva warna naik. Dia kiko lah, guys. Eh, cuma lo kasih nama tuh sih, lah, on the hop kan gua. Hah? Apa lagi sih? Acha, jeep safari kori bo. High five bo dia. Emar mangko, kalau orang lidi. Kondi leh, dalih ini hobo baki ase. Aro ini ote salad kat dia se. Apa dia bhaji bo ase? Tangan dia badam di se. Bhaji hobo. Ya dance solia sih. Ya deh salad kali hack kuli bawa naik ya. Iman time kali salad kali hack kuli bawa naik ya. Hah? Cuma lo ke? Ya mar bhat hoy gol ya. Ya papor masih boleh jadi. Ya papor lo yase. Horse riding kok di bawah dia jadi. Ya mar bhat hoy gol itu ya bhat dise. Is, tuh mah kile gigi wah. Hoy sih. Hah? Tuh hat kese, ini udah hanmoni. Iya, amar kah pala bodi se. Halo, aru zabo lagi leh guys. Ya pat dile. Ya sondone pat dile. Ya pat dile. Ya amar joti se dia halo thilu, aru ya joti se. Mane basan dua bolo lagi guys leh guys. Eh, ho zabo tase sondone se, keraton se. Gari amar ini kayak masih gol. Kau dia thilia wala kau pasti tahu sih. Thilia ya gari utah wala gitu. Gari masih gol humi gol. Soka humi gol sih. Tuh guys, itu ya kualo hoy gol. Aru itu ya zabo lagi. Zabo lagi su. Video tuh halal sih. Like, share, and comment kau ibu. Aru jenisnya subscribe channel tuh subscribe kau ibu. Masih loy. Bye bye.